Pride East Entertainment's presence. বাৰু এটা কথা কোৱাচোন, কথাই কথাই হাতত ধৰা যায় বা গাত হাত দিয়া যায়, সকলোৰে ক্ষেত্ৰতে এইটো হয়নে বাৰু? আপিৰ লগত কথা পাতিলি হাতে চাতে ধৰা নাযায়, আপা হলি কিন্তু ধৰা যায়। বাপ্পা ঐ, আখান বুজৰ মাংস আনছ দেখোন, হা ইমান মাংস কে আনছ? একসপা আনছি। নকলো বৌ, আখান সৰু সুৰা ভোজৰ মাংস হক দেয়ে, খাব অকলে। চাহ খাবা? খাম দক। তোমাৰ হলিও হাঁহ আছে দে, চাহিনীয়ে ধকে খাম বুলি ক'লা, মই আকৌ খাব পৰা নাছিলো। চাহ ভাত আকৌ বিত্ৰুক যোৱা নাছিল। কোৱা এতিয়া, কোৱা মানে কি ক'ম? তোমাৰ কথা কোৱা, তোমাৰ বয়ফ্ৰেণ্ড আছিল নে নাই, আছিল যদি কিয় এৰা এৰি হ'ল, সেইবোৰ কোৱা। এহে এইগিলাখান কথা সদলি মহাভাৰত হ'ব, এ কি জানে না? বহা। এ হ'ব দেই, মোৰ মাংস যিমান হট এই মাংস দিয়াৰ আলুত বেছি হট। হট লাগ বুইটা কুত্তে, বুইটা আলু ও পইচাক চনাই, আজি ডগৰী বজাৰ হৈছো, খ কুত্তে খ। জীয়াকক চুটি এডাল লগত কথা পাতবা দি ধৰ্মখুৰা কক গেলাব। গৰম পচ্ছিনা, এতে থাকিব পাৰা নাই, এখেতে কৈছে ও খুৰা চেৰখান লৈ গাছৰ তলত যাক, আৰাম পাব, গাছৰ তলত বহি ভাগেছি। মস্ত আকাই মাংস দি পঠালা। হাক দা, চব নিজৰ পইচা দিয়ে বাজাৰ কৰছিনা, এনাই গৰমত ৰবা নৰে, তাতে আৰু সেই সপা মাংস খাবা দিছ, প্ৰেচাৰ উঠি মাৰা গেলি সাংঘাতিক কথা হ'ব। ময়ো জানো ৰবা কাই দে, দুনিয়াৰ আলু মাখা বাচি বাচি দিছো, খাওঁ বুলি হাউচ কৰি নিছি, লাষ্টত নো থেংকছ বুলি ক'ব। কি বুলি ক'ব? নো থেংকছ মানে ইংৰাজীয়া, নো থেংকছ মানে আৰু নাখাওঁ। তুমিও গোটেই দাদাৰ দৰে ফৰফৰে ইংলিছ কোৱা কৈছ দে বৌ। কওঁ কৈছো ৰবা, হলি কি হ'ব, আমাৰ এখেতে আটা ইংৰাজীও নিশিকৈ, মিছা ক'লে কি হ'ব, যিখিনি শিকছো চব মাষ্টাৰ দাদাই শিকেছি হয়না। হক দা, ইংৰাজী জানাটো ভাল কথা, সুখীয়া হ'ব। নো থেংকছ, সেফলে মোৰ আঞ্জা তলত লাগছি। নো থেংকছ। অ' বন্ধুজন আপোনাৰ লগত থাকে নেকি? অ' বুধেশ্বৰৰ কথা কৈছা, সি মোৰ ক্ল'জ ফ্ৰেণ্ড, শৈশৱৰ পৰা আজিলৈকে যিমান মোৰ ভাল বন্ধু আছে সিয়ে মোৰ ভাল বন্ধু, সি মোৰ বিয়াখনৰ কাৰণে উৎসাহী। দেউতাই মাইক কৈ থাকোঁতে শুনছোঁ মই সেইগিলা কথা, মায়ে আৰু মোক কৈছি। কি কৈছে? মায়ে কৈছি চলিটো মস্ত ভাল যা। আপনি এথানো যাওয়াই নাই, মস্ত গরম লাগছে, এই গরম হলি মাংস নাখাব, ভলা বন্ধুগতে একেবারে এভেলেবেল মাংস দি পঠাইছে। তাকেতো, ভাড়াৰ সলনি মুৰ্গী কিনি দিলা, যিমান দূৰ গৈছে 100 টকাৰো বেছি ভাড়া পালা হৈ, এভেলভেল মাংস বুলি কৈ কৈ নি নি ভোলা ভাইজানে কিনি দিলাকে। এই গৰমত যদি এভেলভেল মাংস খাব পাৰে, এই গৰমত যাই আদা কিনিও আনিব পাৰিব। আজি আদা নহকে ৰান্ধছোন। আদা নহকে মই মাংস ৰান্ধিব নোৱাৰো দিয়ক, সেনকান পাৰে যদি আপুনিয়ে ৰান্ধক। এই এভেলভেল মাংস আনি য'তে লগালো তাতকে নানাই ভাল আছিল, একবাৰ বজাৰক যাই আৰু আৰু একবাৰ বজাৰক যাব পাৰি না, কি কৰো, তাতকে এটা কাম কৰো, বজাৰক যাই আদাখিনি লৈ আহোঁ, আজি কামকে নাযাওঁ। এই দি আৰু অলপ দি। এই তোমাৰ নিচা হৈছে আগতে? হক দে, মোৰ নিচা একো হোৱা নাই মোৰ, বুঝছা, খাওয়া আনেই নাপলো, তই কিন্তু একদম অমৃতান বস্তু খুয়ালি দেই বোলা। সৰুছে এটা পেগ দিয়াই কিনো বা সুত্তে, বিদ্যা কৈছো কানা বাগিলো আঁকটো বনাই, এই ট্ৰেৰিকা আনগে যায় মোৰ বে আনা বুলি ভাবিছ, এই লাউটলৰ বে আনিছো, ইমান দূৰ যাই পেলাই আৰু মাল আনবা, খাবা লাগছিলে আৰু সন্ধ্যাই বা কেলপা কবাক গেছি, তাক গেলি মাংস থম না, অ' এভেলভেল মাংস সিহঁতি সন্ধ্যা খুৱাম দে আৰু, টাকা 100 দি যাবা, 200 নি কিন্তু ইতে কাম এই মাল খাম,
মিঠা মিঠা মাল ওই গ্লা মাল থাপ মারলে না প অর্ডার দিব লাগবো আগে দে বাবা এ রবা তোমার বলে ডায়াবেটিস আছে হ্যাঁ আছে রু ওই তোমার বেশি রাখবা টিকনি চিকনি ফেল মারব হও হিদু খ বয়া নাকি বয়া তো চাউলর মাল মিঠা না একদিন খালি আকু লয় দে আনবি নিয়া কি আকুতে তুমি তাই মাল খালি তুমি বল লেট্রা হই যাওয়া মাল নাখ জয়রে বিচরি আস আর তুমি নিজে মাল খাই ভুষা হয়ে আস তাতে ডায়াবেটিস ও দুনিয়ার মাংস মাখাও খাইছ এভেলেবেল মাংস ওই মাংস বলি দুনিয়ার আলু গিলা কুয়েছা হক দা ভুইটা আলু খাইছ ও বহুত দাম বেশি ভুইটা আলুর আলা উঠা তুমি উঠা উঠা চাবা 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 আস্তে আস্তে এই বিজনীগান লগতে ৰবা মই লৈছো ৰবা জোলা জোলা আহা জোল চাবা পূৰ্বা চাবা কি দেহা নামাতা দেহো আপোনাক লগিন মোৰ খঙে কমা নাই খাৱাৰ নামত মানুহ ইমান অত্যাচাৰ কৰিব নাপে আমি হলো দুটা মানুহ এক পোৱা মাংসই দি হৈ এই মস্ত মুৰ্গীটো কিয় আনিব লগা হ'ল খাওঁ দে একদিন দিনতো খাম ৰাতিও খাম আৰু যদি খানিকমান ৰয় কালি পুৱাও খাম মানুহৰ ইমান শখ ভালৰ কথা নহয় দিয়ক হিচাপৰ খাব লাগে হিচাপতে খাওঁ ৰ আজি ভোলা ভাইজানৰ পালাত পৰি খালিক বে হিচাপত কিনিব লগা হ'ল ভোলা আৰু কেৰপাৰ লগত নিজকে মিলাব নাযাব দুয়ো অধাচাৰী বস্তু তাহাৰ লগত আপুনি কিয় অধাচাৰী হ'ব লগা হ'ল মই বুজি নাপালো কলোৱে দেখোৱে বাধ্যত পৰি কিনিব লগা হ'ল নহলে ইমান ডাঙৰ মুৰ্গী মই কিনো নিকিনিলো হ'ল আলহী আহিলে মদ খুৱাই দিয়ে তোৰ কিন্তু এইটো বেয়া স্বভাৱ হৈছে দেই হেই পইচা দিছিলে আনবা মোক খুৰাৰ লগত তয়ো দিছ এনাই নহমান জোৰ কৰিলা হৈ যা পানী একযোগ লৈ হৈ যা আলু কালু ওলছি আলু মাহ কিয় উলিয়াইছ গোটে ও কবা গেলি মাংসতকে আলুর দাম বেশি কেতিয়াবাই সুবিধা লাগি হাইরোডর চকত তুমি ও 30 টাকাতো মাংস পাবা আলু কিন্তু 40 টাকা অ আজিও সেই 30 টকীয়া মাংস আনিছ হবলে হেই কোর কি কয় মি কুরমা অ কি 30 টকীয়া মাংস আই নয় দেখ গুটি তুমি আমার কথাত মন নিদবা এ মুরগি ঠ্যাং আর মুড়া মাখা এগুলা 30 টাকাত বিক্রি করে ও নারী সারি গেলাও বিক্রি হয়ে কি করে এগুলা ও দুইখা মানুষ গেলায় নিজে খায় আর ধনী মানুষ গেলায় কুকুরক দে ও খালত মাছক দে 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 ভালকে মুখখান ধোয়া ভাত খাবার হয়েছি দে এই মই ভাত নাখাওঁ আই হ'ব দে মুখখান ধোৱাচো নাকি এভেলেবেল মাংস অ' নামান জিৰে উঠি খাবা দে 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 মই খালৰ পৰতে মুখখান ভালকে ধুই আও ৰ হয় কুৰ্ম কৌ কৌ মাংসৰ গুণ পাবহে লাগে মদটো খোৱাৰ নামত পাগল হৈ যাওঁ নহয় নহয় সিদিনা জয়কান্ত মামাৰ লগত নতংগী কৰিলি আজি ধৰ্মকলিতাৰ লগত নতংগী কৰ খেলখন জমি উঠিব আপোনাৰ ওচৰত থাকিব মই ইমান ভাল পাওঁ কিয়নো কিয় বা মই কেনেকৈ জানো আপুনি মোক কিবা দাৰু কৰিছে দিয়ক কি মোক পাগলা কৰা কিবা মোহিনী বান মাৰিছে আপুনি মই পাগলা হৈছোঁ আৰু আপুনি ৰং চাই আছে হেৰি ঘুমই যদি বিচনাত যায় নুঘুমই কিয় বিচনাত ঘুমাব নোৱাৰে
জিহপাহে ভাত খাইছো ঘুমলি হাৰি পাবা নহয় বেঞ্চিখনত নুঘুমকে আছে নেকি বেঞ্চিৰ ঘুমটি হাৰি পাম ৰ বিছনাত ঘুমলি হাৰি পাবা নহয় আগে তুমি কোৱা তুমি ইয়ালৈ কিয় আহিছিলা আগে আপুনি কওক আপুনি একে কি আহিছি বৰলাই কথা ন কইনাৰ লগত কথা পাতি আছে মোৰ থাকিবলৈ ঠাই নাই সেইকাৰণে মই গছৰ তলত ৰবলৈ আহিছো মোৰ ৰুমত সোমাবা নোৱাৰিছো মোৰো থাকিবলৈ ঠাই নাই কি আহিছি কথা ক'বলৈ আহিছে আপোনাৰ ওচৰত থাকিবা মই ইমান ভাল পাওঁ কিয়নো কিয় বা মই কেনেকৈ জানো আপুনি মোক কিবা দাৰু কৰিছে দিয়ক কি মোক পাগলা কৰা কিবা মোহিনী বান মাৰিছে আপুনি মই পাগলা হৈছো আৰু আপুনি ৰং চাই আছে কি ফালতু কথাবোৰ কৈ থাকা হে সঁচা কথাই কৈছো মই প্লিজ মই এনেই টেনচনত আছো দিনে দিনে মোৰ টেনচন বাঢ়ি গৈছে মোক আৰু কামুৰি নাথাকিবা প্লিজ বন্ধুৰ ঘৰক আহিছো এখেত মোৰ বন্ধু হৈ মোৰ পিছিত ঘৰ মোৰ ঘৰুৰা সনত মিস্ত্ৰী জীয়াক মই গম পালো দা পিতে মস্তৰাইৰা চবে ধৰ্ম মৰি বুলিয়ে জানে জীয়াকক লৈ আহি এতে দিনতে মদ হবা খাইছি অ খুৰা আপুনি জেই হল ইংৰাজীতে নামটো লিখবা জানিব না কি অসভ্য তই সনাতন মিস্ত্ৰী ৰাপিটো দেখা পালি পিছত দেখি নাচকে দাৰব যাক ইটা একলা মানুহ এনকে দোষ দিবা লাগে কলো দেহে সিখেন গাঁৱত ধৰ্ম মহৰি জীয়েকটোক লৈ ভোলা ভাইজানাহাৰ ঘৰো গৈছে আপিটোক মাষ্টৰ ভাইজানৰ তাতে দিবা খুজিছে আজি চাইব ফাটিবেলা তাহাক থবা লাগিব হক দিয়ক আল্লাই মেহরবানি করি এইবার মাস্টর ভাইজানোর বিয়া খান হ করি দিলি হল হব না এইবার বিয়া খান কেনেকে কবি মাস্টর ভাইজানে বহুত কেইটা সাইড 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 ফালে মিললি হব আসলতে মাস্টর ভাইজানে পিছলা পিছলি করি হরমিয়া বাইদক রখি আছে নেকি নহলি বিয়া খান নাপাতে কিও মস্ত গরম লাগছি আই গরম নালগিব না আৰু হেই ভণ্টি হেৰিয়া আজি আঞ্জা কেনে পালা হা সদ হৈছিল না মাংস কিন্তু এভেলেবেল মস্ত সদ হৈছে মাংস বহুত ধুনীয়া ৰান্ধে খুৰাই বা কেনে পালা ও কেনে পাইছ হা খুৰতে মাংসৰ আঞ্জা কেনে পাইছ ভাল লাগছি একদম মস্ত সদ হৈছে আকৌ গমেই পোৱা নাই যোৱা খাবা লাগে খাইছি আৰু বহিবা লাগে বহিছি ডগৰি খাইছে না খাইছি মাংস এভেলেবেল না তাতে মিঠা মিঠা পাইছি কি কয় হে দাদা এই মাংস মিঠা পাইছি বই গতাই কদ্দেহীরা জ্বালাই দি রাখছি নাকর পানি চকুর পানি একাকার হয়েছি এই মাংস মিঠা মিঠা পাইছি মিঠা পা বস্তুটো বেলেগ আবন্তি না কি আহুতে খাই গতাই মিঠা মিঠা লাগছিল ওইটা মস্ত মিঠা লাগছি আই ইমান মিঠা বস্তু বহুত দিন খাওয়া নাছিল এই তই যি কেৰপাক কিবা কবা খুজিছিলি আগে ৰাতিৰ নিচা ফাটক দক দিনৰ নিচা পিছত কৰিব চাওঁ গিলাচটো দক হেই ফনেকাৰ আপিটো আমাৰ আগত আছিল তই তাইৰ আগতেই মূৰ্খ কথা কৈ আছা হেই মই দেখাই নাছিলো আমি মূৰ্খ কথাটো গম পাইছি নেকি আই কিবা কৈছি নেকি ৰাই কবা লাগে তাই কিবা অ বাইপাকে অনবৰতে খাই টুঙে হৈ থাকে অ তাই দেহাৰ ভাজতে গম পাই যায় কোনে কিমান খাইছি কোনে কিমান খনায়
হব দে আকো নহয় দে তাই গম পালি আকো নহয় ও হেৰি কৰিবা ঘূৰা গৈলা আনি থম আহি যাবা এতিয়া নাযাওঁ নেকি আৰু হেই কি কৱ আগতে হাফিজ ৰিক্সাৱালাক মাতি আহিছো ও জেৰে ঘৰত থৈ গৈলা আহি যাবা আপিটো ক'ত আছে মোৰ ও মিকুৰমাৰ ৰুমত দুয়ো কথা পাতি আছে কিয় কথা বতৰা হয় নাই হেই ৰ আজিও অফিচৰ খানা অৱশ্যে মায়েৰ পাৰমিছন ল ফুলা দাদাই জোৰ কৰি খোৱা বুলি কৈছে হেগলা কবাৰ কথা আমাৰ এখেতে খাবা লগ ধৰলাক নো থেংকছ বুলি কবা নল্লাক ইতে আমাৰ এখেতৰ গাত দুখ দিবা আছি এটা কথা কওকচোন আপুনি মদ খায় নে নাখায় মই মই মদ ও মাই কথা পাতি আছা পাত পাত একেবাৰে খোলা খুলি পাত দেউতাটো মদ খাইছ নাওমান তুমি মানে অফিচৰ খানা খালি খাওঁ না খাওঁতে খালি মায়ৰ পাৰমিছন লৈ খ আজিও অফিচৰ খানা আনে হৈছি তো অৱশ্যে মায়েৰ পাৰমিছন ল ন তই মায়েক নকবি এইটোৱেতো তোমাৰ বয়া স্বভাৱ এ মোৰ স্বভাৱৰ কথা চিন্তা কৰিব নালাগে এই স্বভাৱ লৈ মই মৰিবৰে হ'ল কথা পাত দুয়ো কথা পাত এই ৰিক্সা এলি যাম আমাৰ কথা শেষে নহ'ল সদায় আহিবি কথা পাতবি দৰকাৰ হ'লে দুয়ো একদিন গুৱাহাটীক যাবি এনেও বিয়াৰ আগতে আপা আপি দৌ দৌকে বুজা বুজি কৰিব লাগে কথা পাত অ কথা পাত হেৰি তুমি মোক মদ খোৱাৰ কথা সুধিছিলা নহয় এনে নেখাওঁ কিন্তু তোমাক বিয়া কৰাবলগীয়া হ'লে শহুৰ দেউতাৰ লগত যে মদ খাবলৈ বাধ্য হ'ম এইটো খাটাং ঠিক গাজাল দিছোঁ মই আজ জিন্দেগীত বুঢ়াই মোৰ ফালে চাই কথা নকয় ইমান লেতৰা তোমাৰ কথাও কৈছোঁ মই কি কৈছা মোৰ কথা কুঁৱাৰ পাৰৰ কথা গেলা চটলত ক'ব আগ দিছোঁ চুইণ্টা বাই শুনলি যি ফিচা জাকৰা দিব পাছত দেখি নাচকে দাউৰি থাকিব লাগিব বুলি কৈছোঁ তেওঁ কি বলা ভোলা দাদাই জোৰ কৰি খোৱা বুলি কৈছে হেগলা কবাৰ কথা আমাৰ এখেতে খাবা লগ ধৰলাক নো থেংকছ বুলি কবা নল্লাক ইতা আমাৰ এখেতৰ গাত দুখ দিবা আছি দাদাও সেয়া তুমি নামত পাব আজি কিন্তু দাদাক মই ঠিকছে গালি দিম দিবা স্বভাৱটো বয়া আছে দাদাৰ বাপ্পা ঐ মদ নাখকে থাকিবেই নৰা হল তুমি আৰু মোক ৰেগুলাৰ মদ এই বুলি নাভাবিবা আগতে খাইছিলো এতিয়া কু বস্তু গিলা এৰি পেলছো দুটাকে দাদা মোৰ এই মদ খাই খাই মাৰা গৈছে আজি এই ভোলাই গৈছে হব দা লাহে লাহে আগবাঢ়ি যাই থাকো এই বাকী ঘৰৰ মানুহগিলাখানক মাত দিব লাজ লাগিল মই যাওঁ বুলি কবা অ' এই আহ যোৱা ক'ত থাকিবা আহো দা ভাল ছোৱালী দেখিলে পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই